আমাৰ নিজৰ ভাইটো আজি নাইকিয়া হৈ গ'ল, নিজৰ পৰিয়ালৰ সদস্যৰ দৰে তেওঁ বিজেপিটো গোটেইটো এটা পৰিয়াল, তাৰ কোনো ক্ষতিপূৰণ নাই, কোনো সান্ত্বনাৰ বাণী মই একচুৱেলি ইয়াত দিব নোৱাৰোঁ। এতিয়া যিকেইজনৰ নাম আছে আৰু নিয়মমাফিক যিখিনি অনুসন্ধান তীব্ৰ গতিত চলি আছে, ইতিমধ্যে মই আৰক্ষী অধীক্ষকৰ লগত কথা পাতিছোঁ, খন্তেকৰ পৰা পিছত আৰক্ষী অধীক্ষকৰ উপায়ুক্তৰ লগত মোৰ এখন বেলেগ বৈঠকো আছে, আমি কথা পাতিম। এইটো সকলোৰে আস্থা আছে, পৰিয়ালেই হওক বা আমাৰ ৰাইজৰ, যে আৰক্ষীয়ে মানে খুব ক্ষিপ্ৰগতিৰে তদন্ত আৰম্ভ কৰি ন্যায়পালিকা হাতলৈ এৰি দিব, আৰু ভাৰতীয় ন্যায় ব্যৱস্থাপন আছে সেইখিনি বেলেগ এটা চেপ্টাৰ। পৰিয়ালটো হয়, পৰিয়ালটো আমাৰ নিজৰ পৰিয়াল, গতিকে আমি ইতিমধ্যে মন্ত্ৰী মহোদয়, স্থানীয় বিধায়কৰ দলৰ কাৰ্যকৰ্তাসকলৰ লগত আমি কথা পাতিছোঁ। এখন চৰকাৰেতো ধৰি লওক তেনেকুৱা ধৰণৰ নীতি নিয়ম আছে নাই মই নাজানো, চৰকাৰৰ ফালৰ পৰা নাথাকে যেনে সাধাৰণতে, আমাৰ চৰকাৰৰ ফালৰ পৰা এনেধৰণৰ ঘটনাত কেনেধৰণে সহযোগ কৰিব পাৰি তেনেধৰণৰ কিবা আছে বুলি মই নাভাবোঁ। কিন্তু যিটো আমাৰ দলৰ কথা, আমাৰ দলৰ তৰফৰ পৰা আমাৰ নিজৰ পৰিয়াল এটাৰ সদস্য এজন এনেকৈ কম বয়সত ঢুকাই গ'ল, এটা সন্তান আৰু এগৰাকী সহধৰ্মী নেকেৰী, গতিকে আমি আমাৰ জিলা দল, আমাৰ স্থানীয় বিধায়ক বা আমাৰ মন্ত্ৰী মহোদয়, আমি সকলোবিলাকে মিলি এটা পৰৱৰ্তী সময়ত চিন্তা কৰিম। এতিয়া এইখিনি কৰা হোৱা নাই, এতিয়া পৰিয়ালটোৰ সৈতে বিপদৰ সময়ত আমি থিয়হে হৈছোঁ, এইখিনি কথা। দাদা আৰু এটা কথা হৈছে কি, সংবাদমাধ্যমত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছে, চাৰিজনৰ বিশেষকৈ চুইচাইড লগত চাৰিজনৰ নাম আছে, তাৰে দুজনক ধৰিছে, দুজন কিন্তু আজি চাৰিটা দিন উকলি গ'ল। এনেকুৱাও নহয় যে চাওক, এখন বিশাল ভাৰতত তেওঁলোকে প্ৰথম দিনাখনি বা কলি গ'ল বা ক'ত লুকাইছে, মোবাইলটো আঁতৰাই দিয়াৰ পিছতে সাধাৰণতে ইমান সহজে যে একেদিনাই যে প্ৰত্যেককে ধৰিব পাৰে সেইটো নহয়, কিন্তু আমাৰ এইটো আৰক্ষীক ধন্যবাদ জনাইছোঁ যে ক্ষিপ্ৰগতিৰে দুজনক ধৰিলে, আৰু আমি জানিব পাৰিছোঁ বাকী দুজনকো ধৰাৰ কাৰণে সম্পূৰ্ণ হেৰি কাম আৰম্ভ কৰা হৈ গৈছে। গতিকে আমি আশাবাদী, আমি যিহেতু দুজন ধৰিছে, আমি অসম আৰক্ষীৰ যিটো আজি বিগত এটা দশকত যিটো তেখেতসকলৰ যিটো ক্ষিপ্ৰ তদন্ত বা কাম আমি দেখিছোঁ, গতিকে আমি নিশ্চিত যে বাকী দুজনো ধৰা পৰিব। এজন নিষ্ঠাবান দলীয় কৰ্মী, প্ৰাক্তন পঞ্চায়তৰ সভাপতি দেৱজিৎ হাজৰিকা ইতিমধ্যে তেখেতে আত্মহত্যা কৰিছে। এই ঘটনাটো অতি মৰ্মান্তিক আৰু বেদনাদায়ক, আৰু মই ভাবোঁ এইটো এছামৰ উচতনিত ষড়যন্ত্ৰমূলকভাৱে তেখেতক যি কেলেংকাৰী জড়িত কৰা হ'ল তাৰ তেওঁ চৰম অপমানিত হৈ এনেকুৱা ধৰণৰ সিদ্ধান্ত লৈছে। আৰু গোটেই কেছটোৱেতো অকণমান এই অফিচিয়েলি যদি চাওঁ আমি, একেবাৰে চৰকাৰীভাৱে নিখুঁত আছিল, কোনো ধৰণৰ তাত কোনো টকা পইচা মিছ ইউজ হোৱা নাছিল কোনো পঞ্চায়তৰ, সেইবিলাক সম্পূৰ্ণ ইউটিলাইজেশ্যন বি ডি অ' আমাৰ জিলা আয়ুক্ত আমাৰ চি ইঅ' সকলো ফালৰ পৰা ক্লিয়াৰ হৈ যোৱাৰ পাছত মাত্ৰ তেখেতে মান সন্মানৰ কাৰণে যিহেতু এজন সন্মানীয় ব্যক্তি আছিল, গতিকে এনেকুৱা ধৰণে কৰাটো আমি সকলোকে গ্ৰহণ কৰিব পৰা নাই। আৰু ইতিমধ্যেই কেছটো তেওঁ চুইচাইড নোটটো বহুকেইজনক এনেধৰণৰ উচতনি কৰাত বা তেওঁলোকৰ প্ৰৰোচনামূলকভাৱে যে তেওঁক জড়িত কৰোৱাত ষড়যন্ত্ৰত লিপ্ত আছিল, সেই কথাটো তেখেতে লিখি থৈ গৈছে। মই ভাবোঁ এইটো তদন্ত হ'ব আৰু দোষীও শাস্তি পাব লাগে এনেকুৱা ধৰণৰ। এতিয়া দুজন পলাতকটো প্ৰশাসনক কৈছোঁ যে তেওঁলোকে প্ৰশাসনৰ পৰা হাৰিব নোৱাৰে, আজি তাৰিখত পলাই আছে, কিন্তু প্ৰশাসনে এইটো মানে পুলিচ প্ৰশাসন আজিকালি খুব তেওঁলোকে দুৰ্বল নহয় যে ক'ৰবাত হাৰিব, গতিকে তেওঁলোক ধৰা পৰিবই, এদিন বা দুদিন কিছু পলম হৈছে, কিন্তু এইটো ঠিক তেখেতসকলে আমি ধৰি তেওঁ উচিত কথাটো আমি উলিয়াই ৰাইজৰ ওচৰত ফাইল কৰিব লাগে যাতে ভৱিষ্যতে এনেকুৱা ঘটনা হ'ব নোৱাৰে। কিন্তু দেখা গৈছে যে সমগ্ৰ ঘটনাটোত পুলিচ প্ৰশাসন এতিয়া মৌন হৈ আছে, তেওঁলোকে একো কথা জনোৱা নাই, আৰু চুইচাইড নোটটো আৰু যথেষ্ট তথ্য আছে বুলি কৈছে কিন্তু তেওঁলোকে জনোৱা নাই। নাই, সেইটো ওলাই যাব, তথ্যটো তেওঁ লুকুৱাব নোৱাৰে। আমি ইতিমধ্যে পুলিচ প্ৰশাসনকো আমি কৈছোঁ যাতে তেওঁলোকে ইয়াত কোনো তথ্য লুকুৱাব নোৱাৰিব, যাতে তেখেতৰ কি কাৰণে আৰু কেনেধৰণে তেখেতে আত্মহত্যা কৰিবলগীয়া হ'ল আৰু তেখেতৰ লগত কোনে ধৰণে তেওঁ ষড়যন্ত্ৰ লিপ্ত আছিল, সেই সকলো ওলাব লাগিব। সংবাদ মাধ্যমৰ পুলিচ কিন্তু আঁতৰি আছে, সেইটোতো সংবাদ মাধ্যমে হয়তো কিছুমান তদন্তৰ খাতিৰত আঁতৰি থাকিব পাৰে। এটা কথা, চুইচাইড চৰাইদেউ জিলাৰ এজন উচ্চপদস্থ প্ৰশাসনিক বিষয়াৰ নাম আছে বোলো, নাই ইতিমধ্যে ওলাইছে আৰু তেওঁক এইটো সোধপোছৰ কাৰণে থানাটো নিয়া বুলি আমি গম পাইছোঁ। হ'ব পাৰে, চব তদন্ত হ'লে সকলো ফাদিল হ'ব, আমি সেইদিনলৈ ৰক্ষা কৰিছোঁ, আপোনাৰ অকণমান ধৈৰ্য ধৰক, আমিও কথাটো চৰকাৰেও গুৰুত্ব সহায় কৰিছোঁ।